দরং জেলায় 21টাকৈ পরীক্ষা কেন্দ্র টেডিআইৰ পরীক্ষা ইতিমধ্যে আরম্ভ হয়েছে আর পরীক্ষা কেন্দ্রের বাইরেও আমি পরিবেশ দেখ বিচারিছো। মই উপস্থিত আছো মঙ্গলদৈ মহর্ষি বিদ্যামন্দিরের পরীক্ষা কেন্দ্রের সন্মুখত আর এই ইয়ার বাইরত অভিভাবকসকলে আসলে অপেক্ষা করেছে। দেখছো অভিভাবকসকলে এই পরীক্ষা কেন্দ্রত অপেক্ষা করেছে। আমি কথা বলি চেষ্টা করি। দাদা কোরপরা আছে? শিলপুরি পরা আছে। শিলপুরি অভিভাৱকসকলে অপেক্ষা কৰিছে পৰীক্ষা কেন্দ্ৰৰ বাহিৰত। কিছু মহিলা আছে, আমি তেওঁলোকৰ লগত কথা চেষ্টা কৰিম। যিহেতু দৰঙৰ 21টাকৈ পৰীক্ষা কেন্দ্ৰতে আচলতে পৰীক্ষা ইতিমধ্যে আৰম্ভ হৈছে আৰু পৰীক্ষা কেন্দ্ৰসমূহত পৰীক্ষা চলি থকাৰ সময়ত অভিভাৱকসকলে প্ৰায় 3 ঘণ্টালৈকে অপেক্ষা কৰিব লাগিব। ক'ৰ পৰা আহিছে? মই মঙ্গলদৈ কুকুহুপাৰাৰ পৰা আহিছোঁ। কোন আছে? মোৰ ছোৱালী আছে। পৰীক্ষা 3 ঘণ্টা অপেক্ষা কৰিব লাগিব? কৰিবই লাগিব, যিহেতু ভাল এটা ৰিজাল্ট পাকলে আশা কৰি আছোঁ আৰু যাতে পৰীক্ষাটো হৈ যায়। সকলোৰে ভাল কামনা কৰোঁ, যিখিনি পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিবলৈ আহিছে সকলোৱে যাতে ভালদৰে পৰীক্ষাটো দিব পাৰে। আমি কৈছোঁ যে বিভিন্ন প্ৰান্তৰ পৰা অহা এইসকল অভিভাৱক সকলোৱে একেলগে বহিছে, কথা পাতিছে। এইটো মোবাইলটো চাব নোৱাৰি, কথা পাতিয়ে সময় পাৰ কৰিবলৈ আহিছে, কথা পাতি ইজনে সিজনৰ লগত চিনাকি হৈ এইখিনিও আমাৰ ভাল লাগিছে। ইজনে সিজনৰ পৰিচয় লৈছোঁ, কথা পাতিছোঁ, তেনেকৈ 3 ঘণ্টা পাৰ কৰাম আৰু। ইজনে সিজনৰ লগত কথা পাতি সময় পাৰ কৰিবলৈ আহিছে। হয়, কি কথা পতা হৈছে? এই ঘৰৰ ঘৰুৱা কথাবিলাক আমি ল'ৰা ছোৱালীৰ বিষয়ে কথা পাতি আছোঁ আমি। 3 ঘণ্টা ৰখিব লাগিব? হয়। ক'ৰ পৰা আহিছে আপুনি? মই দেওমনিৰ পৰা আহিছোঁ। ওচৰত থকা যোনে হওক অচিনাকি? অচিনাকি, সকলোৱে অচিনাকি, চিনাকি হৈ লৈছোঁ। ক'ৰ পৰা আহিছে? হয়, মই দলংঘাটৰ পৰা আহিছোঁ। হয়, কি ক'ব যে অপেক্ষা কৰিছে 3 ঘণ্টা অপেক্ষা কৰিব লাগিব? কৰিব লাগিব, কাৰণ ল'ৰা ছোৱালীৰ কাৰণত এইখিনি অপেক্ষা কৰাটো অভিভাৱকৰ কৰ্তব্য। কৰ্তব্যৰ মাজতে আচলতে দায়িত্ব, কৰ্তব্য, তাৰ মাজতে নতুন নতুন মানুহৰ লগত চিনাকি হৈছে? নতুন নতুন মানুহৰ লগত চিনাকি হৈছোঁ, কিছুমান আদান প্ৰদান চলাইছোঁ, পৰিৱেশবিলাকৰ কথা জানিছোঁ, গতিকে ভাল লাগিছে আৰু। সময়খিনি কেতিয়া গৈছে গম পোৱা নাই? নাই নাই, গম পোৱা নাই। নিশ্চয়কৈ এইসকল পুনৰ কৈছে এইসকল অভিভাৱক, তেওঁলোকে অপেক্ষা কৰিছে। তেওঁলোকৰ কাৰোবাৰ যদি জীয়ৰী কাৰোবাৰ নাতিনীক পৰীক্ষাৰ কেন্দ্ৰলৈকে লৈ আহিছে। ক'ৰ পৰা আহিছে বাইদেউ? নমস্কাৰ, মই অধিকাৰী গাঁৱৰ পৰা আহিছোঁ, মঙ্গলদৈ। হয়, মঙ্গলদৈৰে মই। কি আশা কৰিছে? মই মোৰ ছোৱালী লৈ আহিছোঁ, আশা কৰিছোঁ ভালে ৰিজাল্ট হওক, এটা সংস্থান হওক, যিহেতু দেউতাক নাই, এটা সংস্থাপনৰ কাৰণে চেষ্টা কৰিছে যাতে পায়, তাৰ কাৰণে আশা কৰিছোঁ। আৰু প্ৰশাসনকো ধন্যবাদ দিছোঁ, তেওঁলোকে সুকলমে যিখিনি নীতি নিয়ম সেইখিনি পালন কৰিছে, তাৰ কাৰণে ধন্যবাদ দিছোঁ। মই মঙ্গলদৈ ব্লক চকৰ পৰা আহিছোঁ। হয়, একেলগে কথা পতা হৈছেনে? হৈছে হৈছে, হৈছে আৰু। ল'ৰা ছোৱালীৰ বিষয় লৈ কিছুমান তেওঁলোকৰ পঢ়া শুনা, 3 ঘণ্টা সময় এনেদৰে এনেকৈ পাৰ কৰিব লাগিব, উপায় নাই নহয়। হয়, ছোৱালী, হয় হয় ছোৱালী, হয় মঙ্গলদৈ কৰিম চক। আমি কথা পাতি সময়খিনি পাৰ কৰিছোঁ আৰু ইজনী সিজনী চিনাকি হৈ, চবৰে বেলেগ বেলেগ ঘৰ, চবৰে বেলেগ বেলেগ ঠাইৰ পৰা আহিছে, চব চিনাকি হৈ লৈছোঁ, কথা পাতিছোঁ। হয়, পৰিৱেশটো ভাল লাগিছে, পুলিচ প্ৰশাসন বা গাৰ্ড পেলাই যিটো হেৰি কৰিছে বহুত ভাল লাগিছে আৰু, কোনো হাই কাজিয়া নাই, কোনো আৰু ল'ৰা ছোৱালী ছোৱালীখিনি ভালদৰে পৰীক্ষা হওক সকলোৰে আশা কৰিছোঁ, বাঁহ হিচাপে প্ৰত্যেকৰে আশা কৰিছোঁ, তথাপি নিজৰজনীৰ কাৰণেতো কৰাই যায়। এই অপেক্ষা কৰিম আৰু 3 ঘণ্টা। 3 ঘণ্টা অপেক্ষা, আৰু 3 ঘণ্টাৰ সময়তে নতুন নতুন মানুহৰ লগত চিনাকি হৈছে, তেওঁলোকে নিজৰ কথা পাতিছে, ঘৰুৱা কথা পাতিছে। লগতে আচলতে উল্লেখ কৰিছোঁ যে দৰঙৰ যিহেতু 21টাকৈ পৰীক্ষা কেন্দ্ৰতে পৰীক্ষা অনুষ্ঠিত হৈছে, ইতিমধ্যে পৰীক্ষা চলি আছে, পৰীক্ষা চলি থকাৰ সময়তে এইসকল অভিভাৱকে তেওঁলোকৰ যি কাৰোবাৰ যদি ছোৱালী কাৰোবাৰ নাতিনী পৰীক্ষা কেন্দ্ৰলৈ আহিছে পৰীক্ষাৰ কাৰণে অপেক্ষা কৰিছে। ক'ৰ পৰা আহিছে? খাৰুপতিয়াৰ পৰা আহিছোঁ। খাৰুপতিয়াৰ পৰা?
মোর সোয়ালিক লয় আইছে হ্যাঁ কি আশা কৰিছে ভাবিছো তাই পরীক্ষাটো ভাল করে দিয়ক আমি দুখিয়া মানুষ সরকারে ইমান সুবিধা দিছে এটো লাভ করিব পারা নাই কারণে আশা করছি নিশ্চয়ই সকল অভিভাবক আর সকলে নিজের যে অভিভাবক আহিছে আর এই ধরনের অপেক্ষা করেছে নিজের প্রার্থী সকলক লই আহিছে নিজের কারবার যদি সোয়ালী কারবার নাতিনিক এই পরীক্ষা কেন্দ্র সমূহলৈকে লৈ আহিছে আর দৰঙৰ প্রতিটো পরীক্ষা কেন্দ্রতেই আসলে এই ধরনের এক পরিবেশ প্রতিটো পরীক্ষা কেন্দ্রের বাহিরত এই ধরনের অপেক্ষা করেছে অভিভাবকসকলে মঙ্গলদৈ মহর্ষি বিদ্যা মন্দিরের যে পরীক্ষা কেন্দ্র দেখবলৈ পোৱা গৈছে অভিভাবকসকলে অপেক্ষা করেছে পরীক্ষার্থী সকলের কারণে আর লগতে সময় অতিবাহিত করেছে নিজের কথা পাতি আলোচনা করে নিজের গাঁও নিজের অঞ্চলটোর কথা পাতি কারণ বর্তমান ইন্টারনেট সেবা কর্তন করা হয়েছে ইন্টারনেট সেবা নাই যার কারণে মোবাইল ব্যবহার করবেন ফলত নিজের যখন পরীক্ষার অভিভাবক আইছে সকলে ইজনের সিজনের কথা পাতি সময় অতিবাহিত করা এক ব্যতিক্রমী দৃশ্য দেখবলৈ পোৱা গৈছে মঙ্গলদৈ মহর্ষি বিদ্যা মন্দিরের পরীক্ষা কেন্দ্রের সন্মুখত আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ